চল্লিশ চনৰ পৰা আজি 2021 তাৰিখলৈকে সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনে নিজৰ ন্যায্যতাৰ দাবীত আন্দোলন কৰি আহিছে। কিন্তু চৰকাৰ আহিছে, চৰকাৰ গৈছে, প্ৰত্যেকখন চৰকাৰে কিন্তু মটক জনগোষ্ঠীক অৱহেলা কৰি আহিছে। আমাৰ দেখিবলৈ পৰিলক্ষিত হৈছে যে প্ৰত্যেকখন চৰকাৰে নিৰ্বাচনৰ আগত তেওঁলোকৰ যিখন নিৰ্বাচনী ইস্তাহাৰ থাকে, এই ইস্তাহাৰখনত তেওঁলোকে মটক জনগোষ্ঠীক জনজাতিখন প্ৰদান কৰিম বুলি আমাক প্ৰতিশ্ৰুতি দিয়ে। কিন্তু তেওঁলোকে অকল নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ এই ৰণকৌশলবিলাক তেওঁলোকে তৈয়াৰ কৰে আৰু মটক জনগোষ্ঠীক এটা ৰাজনৈতিক হাতিয়াৰ হিচাপে তেওঁলোকে নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ আমাক ব্যৱহাৰ কৰি আহিছে। ইয়াৰ লগে লগে বিগত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত মটক জনগোষ্ঠীৰ বিশেষ উন্নয়নৰ পুঁজিৰ বাবে 125 কোটি টকা মোকলাই দিয়া কথা কৈছিলে। কিন্তু আজি তাৰিখলৈকে এই 125 কোটি টকাটো মটক বিশেষ উন্নয়ন পুঁজি মোকলাই দিয়া নাই। আমি চৰকাৰক দাবী জনাইছোঁ অতি শীঘ্ৰে এই 125 কোটি টকাটো মটক ডেভেলপমেণ্টৰ কাৰণে আমাক মোকলাই দিব লাগে। ইয়াৰ লগে লগে অসমৰ যি আন্তঃৰাজ্যিক সীমা সমস্যা আছে, অৰুণাচলকে ধৰি নাগালেণ্ড, মণিপুৰ, মিজোৰাম, মেঘালয়, এই যিমান আন্তঃৰাজ্যিক আমাৰ সীমা সমস্যা আছে, এই সীমা সমস্যাবিলাক অতি শীঘ্ৰে সমাধান কৰিবলৈ আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। ইয়াৰ লগে লগে তিনিচুকীয়া তথা ডিব্ৰুগড় অসমৰ বিভিন্ন প্ৰান্তত যি মটক জনগোষ্ঠী ঐতিহাসিক কীৰ্তিচিহ্নবিলাক আছে, এই কীৰ্তিচিহ্নবিলাক বেদখলমুক্ত কৰি সৌন্দৰ্য প্ৰদান কৰি ৰাইজলৈ উচৰ্গা কৰিব লাগে। ইয়াৰ লগে লগে অসম মেডিকেল কলেজ, ইঞ্জিনিয়াৰিং কলেজ, উচ্চ শিক্ষা প্ৰতিষ্ঠানবিলাকত মটক জনগোষ্ঠীৰ কাৰণে আৰু আসন বৃদ্ধি কৰিব লাগে বুলি আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ।